এয়া বিহু বতৰ। ইখনৰ পাছত সিখনকৈ বিহু মঞ্চত গীত পৰিৱেশন কৰি আহিছে শিল্পীসকলে। যোৱা দুবছৰে কোভিডে জুৰুলা কৰা বিহু পুনৰ প্ৰাণ পাই উঠিছে অসমীয়া সমাজত। এয়া লখিমপুৰ জিলাৰ বগলৈজান পঞ্চায়তৰ জোৰসতীয়া দিব্যজ্যোতি কৃষ্টি সংঘৰ সৌজন্যত আয়োজিত ৰঙালী বিহু সন্মিলনৰ দৃশ্য। মঞ্চত গীত পৰিৱেশন কৰে কণ্ঠশিল্পী বিপিন চাউদাঙে। সাংবাদিকৰে হোৱা এক সাক্ষাৎকাৰত বিপিন চাউদাঙে কয়, লখিমপুৰ প্ৰিয় ঠাই। বিভিন্ন জাতি ধৰ্ম নিৰ্বিশেষে সকলো একেডাল এনাৰ্জৰে বান্ধ খাই আছে আৰু লখিমপুৰৰ ৰাইজে বিহু ভাল পায়, সেইবাবেই লখিমপুৰ ভাল লাগে। আৰু কি ক'লে চাওঁ আহক এক বিশেষ প্ৰতিবেদন। চেনেলৰ জৰিয়তে সমূহ অসমবাসীৰ ৰাইজলৈ শ্ৰদ্ধা জনালোঁ, মৰম জনালোঁ, লগতে বিহুৰ ওলগ জনাইছোঁ। হয়, বিহু বতৰ অসমৰ প্ৰান্তে প্ৰান্তে বিহু কৰি ফুৰিছোঁ। অসমৰ ৰাইজে বিহু কৰিবলৈ মাতিছে, আমি গৈছোঁ। আৰু লখিমপুৰলৈ হয় কেইবাবাৰ আহিলোঁ আৰু এইবাৰো আকৌ আজি লখিমপুৰতে প্ৰগ্ৰেম আছে। খুব ভাল প্ৰগ্ৰেম এখন বিহু সুন্দৰকৈ পাতিছে, তালৈ আহিছোঁ। আৰু লখিমপুৰ বুলিলে ভাল লাগে, মোৰ লখিমপুৰ ৰাইজে বিহু ভাল পায়, গতিকে মোক বিহু গাবলৈ মাতে, সেইকাৰণে বিহু গাবলৈ আহোঁ। ইয়াতে খুব ফূৰ্তি কৰে মানুহখিনি, বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ আছে, নানা ধৰ্মাৱলম্বী মানুহ আছে, কিন্তু সকলোৱে এক হৈ আছে, একেডাল মৰমৰ এনাজৰীৰে বান্ধ খাই আছে, খুব ভাল লাগে। হয়, আচলতে কৰোণা ভাইৰাছে কালৰূপে থিয় দিলে মানুহৰ জীৱন জীৱিকা পথত। আজি দুটা বছৰতো আমাৰ সাংস্কৃতিক কৰ্মীসকলৰ অৱস্থা একেবাৰে বেয়া, আপোনালোকে জানে। আটাইতকৈ যদি বেছি প্ৰভাৱ পৰিলে কৰোণা ভাইৰাছত আমাৰ সাংস্কৃতিক কৰ্মীসকলক পৰিলে বুলিয়ে মই উপলব্ধি কৰোঁ। পানী ধান অচোৱা অৱস্থা হৈছে আমাৰ একাংশ সাংস্কৃতিক কৰ্মী, কিন্তু এইবছৰ বেমাৰ আজাৰ নাইকিয়া হৈছে, অসমীয়া ৰাইজে মুক্তমনে বিহু পাতিবলৈ লৈছে, গতিকে আমিও কঁকালত টঙালি বান্ধিছোঁ বিহু কৰিবৰ কাৰণে। আৰু এইবাৰ প্ৰায় বহাগৰ মাহটোতো বুক হৈ গ'ল, জেঠৰ মাহটো এতিয়া বুক হৈ আছে লাহে লাহে। অসমৰ ৰাইজে বিহু পাতিছে ধুনীয়াকৈ, ভাল লাগিছে।